Sao kau mana babandi ukono lukuni taso lukman ko dipin dipan songlen songman songkuma kumi ko dipulu rasen dipulita sao kau musa kumla musa kepana musa kumman musa kentiren dipan jauh dipan musa kumsan soyan sao kau apa tak pai sin konak konak tak pai sin Padam panam dong nam liu liu sara liu samui samun ba sao kau bi oi bi ya u ra u sao tin ba sa du la u koi ta se koi ta le sang ba u chi mo rang u pra eu kon ta sin ne bi u samui kau ka prabhumi nam kau ka prabhumi lai su lai sa moi tên tuần sang kau mana ba ban di to luk ni da to luk man ko lên ko sa krong di president ban song len song ban song ma ni ko rak sen bibu rak sen bibu di da lo su ban to di den ban hang soi hang sang ni ya pak lak dal bai di ko nak pak lak dal bai di se pak lai nam do nam dai su la Sao lo sai một lòng sao một bốn bài hít đi hít đèn rồi bốn giờ vấn đề tôi có lấy tầm đây আমি প্ৰাৰ্থনা কৰিম মোৰ প্ৰাৰ্থনাটোক আইচিং লাও বুলি কোৱা হয় আদি বন্দনা যিসকলে জানে অংশগ্ৰহণ কৰিব আৰু বাকীসকলেও ধ্যান দিব আপোনাক অলপ আগলৈ আহক আগলৈ আহি দেখে চাইডৰ বাইখন ল'ব যিজনে দুইজনে কাষৰ হ'ল কইনা অহা গ'লে আমি নাম প্ৰাৰ্থনাটো যিসকলে জানে অংশগ্ৰহণ কৰিব আপোনাক ধ্যান দিব তাৰ কাৰণে দুখননে ল'ব পিন্ধিকে কৰিবলৈ কৈ দিয়া
বাজি কণ্ঠৰ মাথো কালাই বয়ো শ্যামকা শ্যামকা নাই বাবান্দি অপুকনৰ লুকনি এতিয়া আকৌ ফুলচাল ল'ব মাতটো দে মই ভৰ্তি দিয়া আৰু ধেৰ যাব কিবাটো কোৱা ধুলে ন মই কৈছা আপোনালোকে ক'ব একেলগে ক'ব দুজনে চাউলু চাউকাৱৈ চাউফুৰা চাউতাৰা বৰাপাৰা আলমচিকীয়া ৰাণীবান বৈমৌ চাউকাৱৈ বান্নাই পইচকলংৰাও চিচিম হেউটিং অসমীয়াতে কৰিছোঁ সেই পৰম প্ৰকৃতি সৃষ্টিগৰাকী আজি আমাৰ এই চক্ৰম বিবাহ মংগলময় আপোনালোকে দৰাখনতে ল'ব চাউলু চাউকাৱৈ চাউ ৰমুং মচৈকুম লামুং মচৈখেন বানক মচৈকুম বান্তুক মচৈখেন তিথেন তিহক তিতান মচৈকুম চানচৈখেন হিতপি হিতখেন ছয়কুম ছয়খেন পূবে পশ্চিমে উত্তৰে দক্ষিণে কেউ দিশে বাটে হাতে আৰু জানে বাহনে এই চকলং বিবাহ শুভ আৰু মংগলময় কৰক দিনমান খেন্দাই নীলবৌদি মান্দি বানবৌদি খেন্দি কিউ ৰাপটাই ৰাপখাই ৰাপচিলুংগ ন্যাংহু জুচাউচুক জুচাউবান চাউকাৱৈ দিনৰ বাৰৰ তিথি নক্ষত্ৰ লগ্নৰ যদি কিবা অশুভ আছিল সকলো শুভ আৰু মংগলময় কৰক হেউঠুক জনপান জনকেন এতিয়া হেৰি বন্ধ এতিয়া কন্যাদাতা দুজনৰ মাজলৈ যাব তাৰ কন্যাৰ তেখেতে কন্যা সম্পাদন কৰিবলৈ আগবাঢ়িছে নহয় সুবিধা কাৰণে আপোনালোকে কিছুমান বস্তু নকৰাব অঁ সেইটো ঠিকে কৈছে
হ'ব দিয়া আপুনিতো জানেই অত্যন্ত কৈ আছোঁ এইবাৰ কন্যা দৰা ল'ব লাগে কন্যা দাতাই আপুনি ল'ব আপুনি কৈ যাব দেই কন্যা দাতাই ক'ব 2 ঘণ্টা ল'ব চিটাওতে এনেকৈ চিটা দিব কন্যা ক'ব চাউনুৰু চাউকাৱৈ ফণিংকাও প্ৰজন হেউদাই টাইলাং বাকলাং কফি কচাং কবাকপাই থুকটাং বৈমৌ চাউকাৱৈ এই সৃষ্টিগৰাকী উপৰি পিতৃপুৰুষ আকাশ পৃথিৱীৰ যুগমতধাৰী বিধি বিধাতা আপোনালোকক সাক্ষী কৰি আপোনালোকৰ সৃষ্টিৰ উপযুক্ত মোৰ কন্যাক আজি বৰৰ হাতত উঠাবলৈ আগবাঢ়িছোঁ এই চকলং বিবাহ সৰ্বতো প্ৰকাৰে মংগলময় কৰক দিনমান হেন্দাই দিনবদী বান্দি বানবদী হেন্দি কিউ ৰাপটাই ৰাপখাই ৰাপচিলুংক ন্যাংহু দুচাউচু দুচাউবান হিদ্দি হিতেন ছয়কুম ছয়কেন দিনৰ বাৰৰ মাহৰ তিথি নক্ষত্ৰ লগ্নৰ যদি কিবা অশুভ আছিল সকলো শুভ আৰু মংগলময় কৰক দি দিয়ক আকৌ লওক চাও ৰুমুং মচৈকুং লামুং মচৈখেন ইথেন্দিমান তিহক্তিতাং মচৈকুং চাংচৈখেন পোকে কচিনে উত্তৰে দক্ষিণে অগ্নিনৰী বায়ুখান কেউ দিশে বাটে ঘাটে আৰু জানে বাহনে সকলোতে এই চকলং বিবাহ শুভ আৰু মংগলময় কৰক এতিয়া তেখেতে কন্যা সম্বৰ্ধন কৰিব আমাৰ সহযোগী মহোদয়ে দেখা দিব এনেকৈ কৰে চাউনুৰু চাউকাৱৈ বান্নাই লুকচাউকাও খান্না ৱাইচি আং চুখাও খাজাও মাউকুমু নুৱাউতা এই মোৰ সৃষ্টিগৰাকী পৰম পিতৃ দেৱতা এখন সুন্দৰ সংসাৰ কৰিবৰ বাবে আজি মোৰ কন্যাক জোৱাই হাতত গতালোঁ দুয়োৰে জীৱন সুখ আৰু মধুময় কৰক আপুনি এৰি দিয়ক আমাৰ ল'ৰাই অলপ হাতত ক'ব তেওঁ চাই পচাউল খংলু মাউচাও ডিডিচি হাপজাও কাও আংলুকচাও মাও কাও ডিডিচি টিৱাই যাও এই পূজনীয় দেউতা মই আপোনাৰ দান আদৰেৰে গ্ৰহণ কৰিলোঁ আৰু আপোনাৰ কন্যাক মৰম আৰু আদৰেৰে ৰাখিম দেউতাকৰ পৰা অলপ সেৱা টাইমত কওক আৰু দেউতাকে নিজকে আশীৰ্বাদ কৰক মাথা ধৰি লওক এনেকৈ ধৰি লওক এনেকৈ ধৰি লওক আপুনি যি জানে আপুনি যি যেনেকৈ মন যায় তেনেকৈ আপুনি মনতে হ'লেও যেনেকৈ হ'লেও দিয়ক দি আছিল Tagwan Thailand Baklang Kopi Kosang Kobak Mai Kumteu Nangka Sosang Kuren Wan Ko Baban Diko
পুনৰ লোকনি নাচৰ লোকমান পয়সক নকলে অধিপ্ৰে দিবা চন্দ্ৰে চন্দ্ৰ মা ভূমি কল মছৱা কুমলা মুখ মছৱা হে দিবা দেহ পিতা মছৱা কুম চাঞ্চয়ন হিপি হিপকে সৰ কুম ছয় ঘোৰা ৰাম সিকিয়া দিবা জয় মো মই আদৰটা কৈ দিছোঁ চুমা এটা খাই দিওঁ এটা চুমা এটা খাই দিওঁ আদৰ দি কৈ দিওঁ আমি আমাৰ মাজত ল'ৰাৰ পিতৃ দেৱতা আছে তেখেতকো আমি ওচৰত মাতিছোঁ তেখেতক আপুনি আহক আহকচোন তেওঁলোকৰ পাছলৈ আহক আমি এই মুহূৰ্তত আমি আমাৰ ইতিমধ্যে দৰাৰ কন্যাৰ পিতৃয়ে তেখেতৰ যি জোঁৱাই হাতত গতালে এতিয়া ফুকনৰ ছোৱালী দাসৰ বোৱাৰী হৈছে আমি দুইজন বিয়ৈক এটা আলিংগন কৰিবলৈ জনাইছোঁ আমি সুন্দৰকৈ লগ দেই এটা দুজন বিয়ৈ আমি পাইছোঁ এটা স্মৃতি ধৰি ৰাখোঁ দেই দুজন সৌভাগ্যৱান আজি আলিংগন কৰক আলিংগন মানে সাৱধান আপুনি কৰা উঠিলোঁ আমাৰ কেমেৰামেনে ধুনীয়াকৈ তুলিব দেই ফটো এটা স্মৃতি ইজনে সিজনে সাৱধান লওক আলিংগন কৰক পঢ়িয়া আৰু তাৰে অলপ ফুল অলপ আমাৰ এইফালে আহকচোন আমাৰ ল'ৰা পিতৃয়ে তেওঁৰ কন্যা বোৱাৰীক আদৰি লওক আৰু কন্যাই জোঁৱাইকে ঘূৰি আহক দুজন ইফালে ঘূৰি লওক আমাৰ কন্যাৰ পিতৃয়ে জোঁৱাই ফালে আৰু ল'ৰা পিতৃয়ে বোৱাৰী ফালে অকণমান মূৰতে ফুল চলে ল'ৰাৰ দেউতাক কন্যাৰ ফালে আহক হ'লেও আমি দুজন যি লওক অলপ মোৰ ফুল ছটিয়াই দিয়ক তেখেতলোকক হ'ব আমি ধন্যবাদ জনাওঁ দুই পিতৃকে এতিয়া কন্যা সম্পৰ্ণ হৈ গৈছে আমি এতিয়া মাল্যপ্ৰদান আছে আমি আমাৰ ল'ৰা বন্ধু আছেনে বাৰু অলপ সহযোগ কৰি দিব দেই মালা লৈ ল'ৰা কন্যা দুয়ো উঠাওক আচুৰ্য সেইডাল বৰ হেৰিডাল লোৱা কন্যা সাক্ষীয়ে সহায় কৰিব তুমি সেইডাল হেৰিডাল মালাডাল লোৱা আচুৰ্য লোৱা আৰু হেৰি দিয়া এতিয়া লৈ থাকক এতিয়া অকণমান মন্দিৰজী আপোনাৰ দুয়ো মুখামুখি হওক কন্যাক এষাৰ কথা কৈ ল'ব প্ৰথম কন্যা ক'ব দেই অ ভূচাও পাত পাইলেং ব্লকখন কি ফুটাং জনহেউদাই এই বংশৰ গৰাকী এই পবিত্ৰ ফুলমালা পিন্ধাই আপোনাক স্বামীৰূপে গ্ৰহণ কৰিলোঁ আশীৰ্বাদ কৰক ও নাংচাও কাউক লক্ষণ ৰু সেউদী এই সুন্দৰী ময়ো তোমাক এই পবিত্ৰ ফুলমালা পিন্ধাই অৰ্ধাংগিনী স্বৰূপে গ্ৰহণ কৰিলোঁ সুখী হোৱা
আৰু কি কৈ দিয়ক ঠিক আছে ঠিক আকৌ আছে কলেজত আহিলে নাই সেই ক্ল'জ দি এখন আৰু ই কৰিব নাই নাই আমাৰ ই চিষ্টেম নাই প্ৰথমতে যি পালে আৰু এইফালে দিয়ক অলপ অ'কে হাঁহি দিয়ক অলপ আছোঁ দাদা ক্ল'জ কৰিব পাৰিবা আমাৰ ইতিমধ্যে দৰাৰ পিতৃয়ে কন্যা সম্প্ৰদানমূলক কন্যা পিতৃয়ে কৰিলে আৰু দুই ঠিক আছে হ'লনে ফুকনৰ কন্যা ৰাজৰ বোৱাৰী হৈছে এতিয়া আমি পানীটো আমাৰ উপৰি পুৰুষসকলক বা ওপৰৰ দেৱতাসকলক আমি জনাব লাগিব সিহঁতৰ পিছত দেওভান বুলি কোৱা হয় চকলং দিৱসৰ এটা অনুষ্ঠান আছে দেওভান বুলি এইটো বিয়াৰ আগদিনাই কৰা হয় কিন্তু আমি যিহেতু কৰা নহয় আজি আমি দেওভান কথাখিনি ইয়াতে গাই দিম যদি হৈছে বহিব পাৰে তেওঁলোকে বুজিছেনে মই আমাৰ ল'ৰা বন্ধুলৈ আমি সহযোগিতা পাই ধন্যবাদ জনাইছোঁ আৰু সহযোগ কৰিব লাগিব ঠিক আছে আপোনাৰ ফুলজন লওক ফুলচাউল লগ আঁঠুৰীয়া লগ লাগিলে আঁঠুকেইটা লাগি থাকে বহক কেইজন ফুলচাউল লগ দুই লওক আমি ছটিয়াবলৈ ক'লে আপোনাৰ চিনাই দিব ফুলচাউল লৈ থাকক দুই ভাগে লওক ফুল চাউল লওক নিনিবি পানী খাই এতিয়া আমি যাম আপোনালোকে দেই আমি এগৰাজ দেৱজনক স্মৰণ কৰিলোঁ আমি আমাৰ দেৱগুৰু জানচাংক স্মৰণ কৰি তেখেতক আমি আশীৰ্বাদ বিচাৰিলোঁ এতিয়া আমি আমাৰ যিজন শিৱহৰিষ দেৱতা যিজন বলিয়া বাবা বুলি কয় কোনে বাথৌ বুলি কয় মহাদেৱ বুলি কয় এজন আমাৰ দেৱতাক আমি এতিয়া স্মৰণ কৰি তেখেতলোকক আশীৰ্বাদ দিছিলোঁ আকৌ
প্ৰতিষ্ঠাত দি নাচিং ভাগ স্মৰণ কৰিলোঁ আকৌ ল'ব Samnai samuru saurao Dabdien mosoi kuhum samdien mosoi ken Punai nam yanai dam dam kulir buon Heu hi sao heu hi summo sao summo fi samuru আমি দুই ঘৰৰ উপৰি মৃত দেৱতাসকলৰ দামসকলক আমি স্মৰণ কৰিলোঁ তেখেতলোকে যাতে আশীৰ্বাদ কৰে এতিয়া আকৌ উঠিব লাগিব দুই উঠিলে কইনা ধৰা দিব লাগিব পানী দি দুই উঠক এইফালে দৰা ধৰা উঠক উঠিব লাগিব দৰা ধৰা হেংদাং প্ৰধান আছে তাৰপিছতে হেন্দুৰ প্ৰধান হ'ব প্ৰথমতে মুখামুখি হ'ব আগৰ নিচিনা চাল আকৌ নাহিবা দেই আকৌ এইখিনি নাহিবা পঞ্চিতে হৈ ল'ল বঢ়িয়া বঢ়িয়া হাতলি চাতলি কোনোবা দিয়ে দিয়ক হাতলি আমাৰ কন্যাই এখন হাতত লৈ ক'ব কচোন হাতত লৈ কওক ভূচাউল ফংফা নৈ চাম আও নংচি মাও হাওপে কান্তা এই বংশৰ দেও এই বস্ত্ৰ অক্ষয় কবচ হিচাপে পিন্ধি আপুনি অজেয় হওক দি দিয়ক আপুনি এখন কঁকালত পানী দিয়ক কঁকালত টঙালিখন দৰাই কথা এটা কৈ লওক দৰাই কৈ লওক আও ফা নৈ আও ইপচি এইট ফাফুক নংচি লোক ফুকিং টাং আও পেৱাদিঅ ইনলাও তেতে তেতেঅ এই কবচ পিন্ধি শত্ৰুক ক্ষয় কৰিবলৈ দৃঢ় প্ৰতিজ্ঞ হ'লোঁ দিয়ক পিন্ধাই দিয়ক কঁকালত টঙালি বান্ধি দিয়ক টঙালিটো বান্ধিব নাজানিব সহযোগ কৰি দিয়ক সহযোগ কৰি দিয়ক আমাৰ বন্ধু মুলুঙে কৈ দিয়ক কৈ দিয়ক সেইফালে টঙালি বাইদেউ বিহু নিচিনা কইনাক কাটি দিবলৈ কওক কইনাক কাটি দিবলৈ কওক গামোচা ফুলখিনি দাঙি দিয়ক আমাৰ হকী কইনা হকী টঙালি টঙালি বিহু টঙালি আছি যে জানিব কাম নাই নি কাম আছে এইবিলাকে টঙাল চঙাল বন্ধা কামবিলাক আছিলে বিচাৰি গ'লে বিচাৰি গ'লে পণ্ডিতজী কইনা ধৰা সহায় কৰি দিব গাঠি দিয়ক কইনা ধৰা দৰা ধৰাই কাম এই মামা কিয় দিব বহি দিব লাগিছিলে এতিয়া আমি একেলগে আমি হেংদাংখন প্ৰদান কৰিম
আমাৰ কন্যাই ক'ব ও ফুচাও আও খুনপাও নাপচাক দাইটি মু মাউচাও লোক আউৰে ৱাইটা এই হেংদাং লৈ নিজৰ জাতি ধৰ্ম পুত্ৰ ভাৰ্যা আৰু স্বদেশৰ ঐতিহ্য ৰক্ষা কৰিবলৈ আপুনি সমৰ্থবান হওক আমাৰ বৰে ক'ব কুঞ্জন কুঞ্জন কৰিথিন খুনচিন ক টুক আও অঞ্জন লুং তিদাইলে ছয়কুং ছয়কেন নাই মুং চাম চিন্দাই আও নাপচাক টিমু চিৎসাৰাই তেতে তেতে দুষ্টক দমন ইষ্টক পালন কৰি নিজৰ দেশ ধৰ্ম বংশ পৰিয়াল আৰু স্বজাতিক ৰক্ষা কৰিবৰ বাবে এই হেংদাং হাতত লৈ প্ৰতিজ্ঞা কৰিম এই দিয়ক এতিয়া হাত এখন কাপোৰ গামোচা টঙালি দি ভৰাই ধুনীয়াকৈ ভৰাই থৈ দিয়ক ধুনীয়াকৈ ভৰাই উলিয়াব লাগিব তাৰ এটা কাৰ্যসূচী আছে উলিওৱা উলিয়াই দিলেও খুব লাহেকৈ উলিয়াব দেই লাহেকৈ দেই লাহেকৈ বহুত ষ্ট্ৰং ষ্ট্ৰং লাহে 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 কিন্তু হেৰি খুব সাৱধানে লওক তাখন বহুত ষ্ট্ৰং আছে চাবলৈ এইফালে এইফালে কল পুলি বেটি এটা অকণমান বেগ হৈ দিয়া আমি মাৰি লওঁ লগাবাচোন ইয়াত দেই বাস্কৰ এক মিনিট মাৰি লওঁ আহি নহয় আপোনালোকে ফ্ৰণ্টত কল পুলিকেইটা নীল বৰ্ড ফ্ৰণ্টত নেঞ্চি ধৰিব দি হৈ যাব লাহেকৈ লাহেকৈ সাৱধানে বহুত হাৰ্ড আপুনি উলিয়াই নাপাব খাব উলিয়াই আপুনি বেছি হৈছে কম আঁঠু গাড়ী লওঁ সেইকেইটা ভাল পাব অলপ চৌৰক অলপ ঢিলা Pipai nang lai dai, khun pai nang lai song, panu mon kang kang ke, sang lu chiao. এইখন আগৰ এইফালে ঠিক আছে বঢ়িয়া আমি থৈ দিয়ক আকৌ ধৰক ধুনীয়াকৈ ধৰক তাতে থৈ দিয়ক তাতে আৰু দুবাৰমান প্ৰাৰ্থনা কৰিব লাগিব তাৰপৰা আপুনি আকৌ হেণ্ডু সাজি যাব আৰু ফুল চাউল লগাব আকৌ ক'ব লাগিব আপুনি ফুল চাউল লওক দুজনে একেবাৰে একেলগে ক'ব লাগিব ঘৰৰ পৰা ফুল চাউল লওক
আৰু দুইজনে একেলগে ক'ব এটা কথা মনত আছে দুইজনে একেলগে ক'ব দেই এবাৰ ও চাও ফুৰা ও চাও লেংনন মাও চাও হাং পাংলুং মিয়াক খন কাও যাও এই পৰমপিতে লেংনন তুমি সবাদুতকৈ শ্ৰেষ্ঠ মাও চাও দি লওঁ আং মাও চাও কাচাম টাংলুং দি লয় তুমি বৰ পবিত্ৰ তোমাক স্মৰণ কৰিলে সকলো পবিত্ৰ হয় মাও চাও কনকাও ৰাও চাও আলু তুমি সকলোৰে গৰাকী আৰু দাতা মাও চাও টাংলুং দুচি খন তুমি সকলোৰে প্ৰাণৰ প্ৰাণ মাও চাও চুম লৈ খনচাম চিচিম খেনচা তুমি আনন্দৰ স্বৰূপ আৰু মংগলময় ও পকাও চাও হাংৰাও টাংলুং লুকচি টাংখিং টাংখাই দেওপুন ৱাইটা আনৰাও চংক টাংলুং আনপে জাংহেউ জাংটা ৰাও হিত আমু চংক খেন টাংলাং হেউদি চেংটা কনচাম আংৰাও আনপে হাও হিং নাংনাই রাও আনলাং দিন হাংরাও আও মাউসাও হিং পেজু আন্নাই সুসাও বৈতাঙিয়াও এই পৰমেশ্বৰ আমাৰ সকলো ভোক্তাকৰ পৰা আঁতৰাই ৰাখিবা আমাৰ সকলো অভাৱ পূৰণ কৰিবা আমি যি কৰ্ম কৰোঁ সকলো যেন মংগলময় হয় আমাক এনে ক্ষমতা দিয়া যাতে আমি সত্য পথত সুন্দৰ মন বুদ্ধি লৈ থাকিব পাৰোঁ তাৰ বাবে এই প্ৰাৰ্থনা কৰিলোঁ সকলো